হেল্ল' গাইজ, গুড ইভিনিং। আৰু টেষ্ট অফ নৰ্থ ইষ্টৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি আমাৰ ৰেচিপিত আছে কণীৰে কিদৰে পনীৰ বনাব পাৰি, আৰু তাকে অকণমান বনাবলৈ চেষ্টা কৰিলোঁ, আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ। যদিহে আপোনালোকৰ আমাৰ এই ৰেচিপি ভিডিঅ'টো ভাল লাগে, তেতিয়াহ'লে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, যাতে আমাৰ আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনসমূহ আপোনালোকে সহজতে পাই থাকে। এতিয়া আমি তিনিটা ডিম লৈ লৈছোঁ, আৰু তিনিটা ডিম লোৱাৰ পিছত আমি কুকাৰত অলপ কমকৈ দিব পানীটো, কমকৈ মই অলপ পানী লৈ লৈছোঁ যাতে ডিমখিনি দিওঁতে উতলি আহি উফন্দি নপৰে, তাৰ প্ৰতি লক্ষ্য ৰাখিব। এতিয়া ডিম তিনিটা ভালদৰে ফেটি ল'ব, এনেদৰে ফেটিব যাতে তাত কোনো ধৰণৰ গোটা অংশ, পনীৰখিনি বনি থাকোঁতে কোনো ধৰণৰ গোটা অংশ ৰৈ নাযায়। এতিয়া ডিমখিনি ভালকৈ ফেটি লোৱাৰ পিছত কুকাৰত ডিমখিনি ভালকৈ ফেটি লোৱাৰ পিছত কুকাৰত কম পানী যি দিয়া আছিলে দেখুওৱাৰ মতে তাত এতিয়া বাতিটো সুন্দৰকৈ বহাই দিব, যাতে মন কৰিব বাতিটোত থকা ডিমখিনি কুকাৰত পৰি নাযায়, আৰু ধুনীয়াকৈ কুকাৰত ডিমখিনি এনেদৰে বহাই দিব। আৰু এতিয়া কুকাৰৰ ঢাকনখন মাৰি দি গেছটো অন কৰি ডিম কুকাৰৰ চিটি মৰালৈকে আপোনালোকে কিছু সময় ৰৈ দিয়ক। কুকাৰৰ চিটিটো মৰাৰ পিছত এতিয়া পনীৰ আমাৰ কেনেকুৱা পৰ্যায় পাইছে আমি চাওঁ আহক। এয়া আপোনালোকে দেখিবলৈ পাইছে, সুন্দৰভাৱে আমাৰ পনীৰ ৰেডি হৈ গৈছে। এনেদৰে পনীৰখিনি উলিয়াই আনি 15 মিনিটমানৰ বাবে ফ্ৰিজৰ আইচ বক্সত আপোনালোকে পনীৰখিনি ৰাখি দিয়ক। এতিয়া ফ্ৰিজৰ পৰা উলিয়াই আনি পনীৰখিনি আপোনালোকে নিজৰ মতে চাইজ কৰি পেলাই কাটি ল'ব পাৰিব। পনীৰখিনি ৰেডি কৰি লোৱাৰ পিছত এতিয়া মই মোৰ সামগ্ৰীখিনি লৈ লৈছোঁ। পনীৰখিনিয়ে খালি কৰি লৈছোঁ, আৰু এয়া লৈছোঁ আদা নহৰু অকণমান পেষ্ট, আৰু ইয়াৰ পিছতে মই আলু টুকুৰা টুকুৰকৈ কাটি লৈছোঁ, আৰু অলপ বিলাহী সৰু সৰুকৈ কাটি লৈছোঁ, লগতে লৈছোঁ অলপ পিঁয়াজ সৰু সৰুকৈ কাটি, আপোনালোকে নিজৰ মতে উলিয়াব পাৰে। আৰু এয়া মই অলপ ধনিয়া পাউডাৰ লৈছোঁ, আৰু লগতে অলপ জিৰা গুড়ি। আৰু এতিয়া পনীৰখিনি ৰঙচুৱা হোৱালৈকে ভাজি ল'ব। পনীৰখিনি হোৱাৰ পিছত এতিয়া আমি সেই তেলতে আলুখিনি ফ্ৰাই কৰি ল'ম, আৰু আলুখিনি হৈ যোৱাৰ পিছত গেছটো অকণমান কমাই ল'ব, আৰু চাব আলুখিনি ফ্ৰাই কৰি থাকোঁতে যাতে আধা আধি সিজি যায়। এতিয়া কাটি থোৱা পিঁয়াজখিনি আপোনালোকে তেলত দি ৰঙচুৱা হোৱালৈকে কিছু সময়ৰ বাবে ভাজি ল'ব। এতিয়া পিঁয়াজখিনি ভাজি হোৱাৰ পিছত যি আদা নহৰু পেষ্ট আছিল আপোনালোকে তাত দি দিয়ক, দি দি আৰু অকণমান সময়ৰ বাবে ভাজি থব, আৰু লগতে অলপ হালধি দি দিব যাতে সোৱাদ আৰু ৰং দুয়োটাৰ বাবে উপযুক্ত হয়। আৰু এতিয়া আপোনালোকে বিলাহীখিনি দি দিব। এতিয়া আমাৰ প্ৰায় বিলাহী আৰু পিঁয়াজখিনি সুন্দৰভাৱে সিজি গৈছে, আৰু এয়া আপোনালোকে অকণমান লৰাই দিব, আৰু এতিয়া ফ্ৰাই কৰি থোৱা আলুখিনি ইয়াত দি কিছু সময়ৰ বাবে লৰাই থাকিব। লৰাই হোৱাৰ পিছত ভালদৰে শান খোৱাকৈ লৰাব, আৰু লৰাই হোৱাৰ পিছত এতিয়া সোৱাদ অনুসৰি অলপ নিমখ দি দিব। নিমখখিনি দি ভালদৰে ভাজি লোৱাৰ পিছত এতিয়া আপোনালোকে অলপ ধনিয়া পাউডাৰ ছটিয়াই দিব আপোনালোকৰ সোৱাদ অনুসৰি, আৰু ইয়াৰ পিছতেই আপোনালোকে অলপ জিৰা পাউডাৰ দি দিব, আৰু পাউডাৰখিনি দি আপোনালোকে ধুনীয়াকৈ ভাজি ল'ব যাতে গোটেই মছলাখিনি ভাজিখনত সান খাই যায়। আৰু ইয়াত দেখিবলৈ পাইছে ভাজিখিনি সুন্দৰভাৱে সিজিছে, আৰু অকণমান তলত লাগি ধৰাৰ দৰে হৈছে, গতিকে ইয়াত অকণমান পানী দি পেলাই পুনৰবাৰ ভালদৰে তল ওপৰ কৰি লৰাই দিব যাতে পানীখিনি উতল অহালৈকে কিছু সময়ৰ বাবে আপোনালোকে ৰৈ দিয়ে। এতিয়া দেখিছে ধুনীয়াকৈ উতলি আহিছে আমাৰ চব্জিখিনি, আৰু এতিয়া উতল অহাৰ পিছতে ইয়াত ফ্ৰাই কৰি থোৱা পনীৰখিনি দি দিম, আৰু দি দিয়াৰ পিছতে পুনৰবাৰ ভালকৈ লৰাই দিব, তাৰপিছত কিছু সময়ৰ বাবে ঢাকনখন মাৰি দিব। আৰু খুব সম্ভৱ এতিয়া আমাৰ পনীৰ চাগে ৰেডি হৈ গৈছে, আহক আমি ঢাকনখন দাঙি চাওঁ। য়েছ, একজেক্টলি আমাৰ
সোৱাদযুক্ত পনীৰ ইয়াৰ ৰেডি হৈ গৈছে। আৰু এইদৰে আপোনালোকে ঘৰত চেষ্টা কৰি খাই চাব পাৰে এবাৰ, আৰু কমেণ্টত জনাব কেনেকুৱা পালে আজি আমাৰ ৰেচিপিটো। আৰু ইয়াত ধুনীয়াকৈ খাব পৰা, সহজতে খাব পৰা এটা ৰেচিপি সুন্দৰকৈ হৈ গৈছে। আৰু যদি আপোনালোকে ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, যাতে আমাৰ আহিবলগীয়া নতুন নতুন ৰেচিপি ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে সহজতে পাই থাকে। Let's go out and be wild, do it while we can.